APCC সভাপতি ভূপেন বৰাৰ ব্যক্তিগত সহায়কক আটক নগদ 5,81,000 টকা সহ আটক জিন্তু হাজৰিকাক নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত আটক SSTৰ লক্ষীমপুৰ থানাত জিন্তু হাজৰিকাক সোধা-পোছা অব্যাহত মহানগৰী গান্ধী বস্তিত ভয়ংকৰ ঘটনা এগৰাকী যুৱতী কাটি পেলাই থৈ গল যুৱকে ইব্ৰাহিম নামৰ এজন যুৱকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ সংকটজনক অৱস্থাত GMCHত ভৰ্তি যুৱতীগৰাকীক নিৰ্বাচনৰ প্ৰাক্ষণত কৰিমগঞ্জৰ নীলাম বজাৰত জব্দ 22,95,500 টকা এখন বলেৰো বাহনৰ পৰা জব্দ বুজন পৰিমাণৰ ধনখিনি বাহনখনৰ চালকক আটক আৰক্ষীৰ ঘটনা সন্দৰ্ভত ফ্লাইং স্কোৱাডে আৰম্ভ কৰিছে তদন্ত আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত চৰ্চিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিশ্বৰ প্ৰখ্যাত পত্ৰিকা নিউজ উইকৰ কভাৰ ষ্টৰীত প্ৰধানমন্ত্ৰী মোদীক আনষ্টপেবল আখ্যা মোদীৰ বাবে প্ৰতিটো ক্ষেত্ৰত আগবাঢ়ি আছে ভাৰত নিৰ্বাচনী প্ৰচাৰৰ মাজতে CAAক লৈ সৰব মুখ্যমন্ত্ৰী অসমলৈ অহা 2 কোটি বাংলাদেশীৰ হিচাপ বিচাৰিলে মুখ্যমন্ত্ৰীয়ে হিন্দু বাংলাদেশীৰ তথ্য বিচাৰি পোনে পোনে লুৰিণজ্যোতি গগৈক আক্ৰমণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উজনীত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আজি 4খনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে মাৰ্ঘেৰিটা নাহৰকটীয়া দুলিয়াজান আৰু খোৱাঙত বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব ডঃ শৰ্মাই কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ 12খন আসনৰ দাবীৰ বিপৰীতে ৰাজ্যত 13খনত জয়ী হোৱাৰ দাবী মুখ্যমন্ত্ৰীৰ গৃহমন্ত্ৰীৰ হাতত খবৰ বেছি থাকে যদিও মই ফিল্ডত খেলি থকাৰ কাৰণে এখন আসন বেছিকৈ অনাৰ চেষ্টা কৰিম বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ IPLত দুৰ্দান্ত প্ৰদৰ্শনেৰে জিলিকিছে অসম সন্তান ৰিয়ান পৰাগ পুনৰ বিস্ফোৰক বেটিঙেৰে চলিত IPLত ৰিয়ানৰ তৃতীয়টো অৰ্ধশতক অৰ্জন 48টা বলত 3টা বাউণ্ডেৰী 5টা অভাৰ বাউণ্ডেৰীৰে গুজৰাট টাইটানছৰ বিৰুদ্ধে ৰিয়ানৰ বিস্ফোৰক 76 ৰাণৰ ইনিংছ ৰাজ্যজুৰি অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুৰ উৎসাহ ৰাজ্যজুৰি ৰঙালী কাজৰিবলৈ সাজু প্ৰতিজন অসমীয়া আখলত বিধে বিধে পিঠা পনা তৈয়াৰ কৰাত ব্যস্ত জীয়ৰী বোৱাৰী বজাৰ উপচি পৰিছে বিহুৰ জলপান দৈ ক্ৰীমেৰে আৰু ৰাজ্যজুৰি উদযাপন পবিত্ৰ ঈদ উল ফিতৰ দেশৰ লগতে অসমতো ঈদৰ উৎসাহ উদ্দীপনা মছজিদ ঈদগাহত নামাজ পঢ়ি পাৰস্পৰিক অভিবাদন ইছলাম ধৰ্মাৱলম্বী লোকৰ গুৱাহাটী মহানগৰীতো ঈদৰ ব্যাপক উৎসাহ অমৃতসর পাওয়ার বাই CHHJ প্রতিটি ঢালাইয়ের প্রাণ নমস্কার।